لا غابة جوما يقول لي ملوك আমাৰ এটা 40 ফুটীয়া ৰকেট মেজ যি বনাইছে। হেল্ল' ৱেলকাম টু ৰিংকুছ ব্লগ। এয়া ভোগালী বিহু বুলি আমি গাঁৱৰ সকলোৱে একেলগে মিলি ভেলাঘৰ বনাবৰ বাবে নৰা কাটিবলৈ আহিলোঁ। চাই থাকক ভিডিঅ'টো। এই ভাইলাহঁতে নৰা কাটি আছে কষ্ট কৰি। ভেলাঘৰ কেতিয়াকৈ হ'ব ভাইলা? ভেলাঘৰ হ'ব কাইলৈ হ'ব। কেতিয়াকৈ হ'ব ব্লগ? পৰীক্ষা চৰীক্ষা এই তুমি নৰা কাটিবলৈ আহিছা? পৰীক্ষা প্ৰতি বছৰ দিবলৈ পাম। এই নহাকেইটাৰ বিষয়ে কিবা ক'বা? হা নহাকেইটাৰ বিষয়ে এই ভাইলাহঁতে নৰা কাটি ভাগৰি গৈছে, বহি লৈছে অকমান কাটিব। এই তুমি যে পেপাৰহে বজাইছা কিয়? এয়া মই আলু খেতি কৰিছোঁ। আলু মাজত সৰিয়হ ছটিয়াই থৈছোঁ আৰু এয়া কিনাত লাই শাকৰ পুলি ৰুইছোঁ। মেজি খতিৰ পৰা গাঁৱে কষ্ট কৰোঁতে কৰোঁতে ল'ৰাজনে ভৰি কাটি গ'ল। তোৰ তলাত সোমালে বুলি ক'লে ইমান পাতলা বাঁহটো কেলৈ আনিছা তুমি? শক্তি নাইকা নি? ভাঙি দে ধামকা পেলা। কাটা কাটা ভাই, কেনেকুৱা পাইছা? আনি কেনেকুৱা পাইছা? মুকলাই এফাল দেখা ৰে। নানি কেনেকুৱা পাইছা? ইমান দেৰি কেলে হ'ল? কি কৈ আছিলা? ছোৱালী যায় বুজিছে। ক'ত ছোৱালী? তোমাৰ ছোৱালীজনী আমি ভেলাঘৰত নৰা দি আছো। ভেলাঘৰ চালিখন বনাই আছো, চালিৰ ওপৰত নৰা দি আছে। ধুব ডাঙৰীয়া কাণেৰে চাই আছে। ভালকৈ বনাব, বৰষুণ নপৰে যাতে। কেইবছৰ এক্সপেৰিমেণ্ট আছে তোমাৰ? খোলাই চাই আছে ৰ লাগি। দাঁতকেইটা দেখাই দে। হেই আমি বনফায়াৰ কৰি আছো, লুকাই ফুৰাইছে।
পিটিকা কৈ আছে এজন ব্যক্তি ৰাতি পিটিকা হৈ আছে নিমখ দিয়া ষ্টাইলটো নিমখ দিয়া ষ্টাইলটো এইটো চল কিং গাজৰ আমি এতিয়া পিঁয়াজ ধনিয়া এইবিলাক দিছো পিটিকাত চালাড পিটিকা আমাৰ উৰুকা নিশা আগদিনা পিটিকা কৰি খাইছো আমি আমাৰ পিটিকা হৈ গ'ল এতিয়া আমি ভাগ কৰিম এতিয়া হ'ব বেয়া কষ্ট কৰিছে যে ল'ৰাজনে যি বনোৱা মানুহবিলাকৰ বাবে খানা বনোৱা হৈছে মিলন হল মধুর লগন মূর জীবন জীপাল করে তোমার আগমনে খানাটো কেনেকুৱা আছে ব্লক কেনেকুৱা আছে টেষ্টি নে কাইলে বৰষুণ দিব আজিয়ে দিব বুলি ওলাই যোনে সেৱা খালি ভিডিঅ' বনাই থবি আৰু দেখা গ'ল আমাৰ খেলৰ বাবে কলগছ কাটি আছে কাটা কাটা কলগছত উঠা খেল হ'ব কাইলৈ চাই থাকিব আপোনালোকে ভেলাঘৰ বনাবৰ বাবে কলমুনা কলগছৰ পৰাই উৰাই আছোঁ জ্বলোৱা জ্বলোৱা এইকেইটা কাজিয়া লাগিছে আমাৰ গাত দায় নাই মৰিলে আমাৰ গাত দুখ নাই দেই ভাগিব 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 ভাগিব
মজা মজা নয়া কাটি বলে এলা এখানে কলমুন নাই দিছ এইজন আমার কেমেরা ঘরে কাম করে এনে কাম নকয় কেমেরা ঘরে কাম করে ইউটিউবার মানুষ বঢ়িয়া বঢ়িয়া আমার ভালা ঘর আধা বনায় হয়েছে এটা আর আধা বনাবলা আছে মেজি বনাই হয়ে গেল বেলদাই টকা বনাই আছে এটা লগত ধুবদাই বনাইছে কোনটো ভাল হয় এজন টকা বনাব জানি টকা বাজি গেল লাগে নেকি টকা আইসক্রিম বড় টকা অকমান ওপৰত দিবলে এইটো জ্বলাই খেলো আম্ভনি কৰাব আমি এডাল 40 ফুটীয়া ৰকেট মেজি বনাইছে তো মাকাখন লাগি গৈছে এই ব্যক্তিকেইজন কৰি তুলিছে বুকুখন ফিট কৰি লগ ইচ্ছা আমাৰ ইয়াৰ মেজি বনাই হৈ গ'ল এফালে ভেলাঘৰ হৈ গ'ল আৰু এফালে কলগছ এজোপা কাইলৈ উঠা হ'ব এফালে খেৱা মেজি বনাই আছে ইয়াৰ পাছত যি যি হ'ল কাইলৈ নেক্সট ভিডিঅ'ত দেখা পাব বাই বাই